সো হ্যালো এভরিওয়ান, মই নিৰ্মালী কাশ্যপে তোমালোক সকলোকে স্বাগতম জনাইছো বিগ ক্রিয়েটিভ উইথ নিৰ্মালীলৈ। সো ফার্স্ট অফ অল মই তোমালোকলৈ এই ভোগালী বিহু উপলক্ষে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলো। সো আজি বিহু উপলক্ষে এইখিনি এইটো ভিডিও আগবঢ়াইছো, কারণ বিহু বুলি ক'লে অসমীয়াৰ মনত কেনেকুৱা ভাব হয় জাস্ট সেইটো হিচাপত মই এই ভিডিওটো তোমালোকৰ কাৰণে আগবঢ়াইছো। সো দেৰি নকৰি ভিডিওটো আৰম্ভ কৰিব ওলাইছো। মোৰ দেউতা প্ৰথমে চিনাকি কৰি দিব ওলাইছো, আৰু দেউতাই জাষ্ট ওচৰতে এটা মেজি বনাইছিলে আৰু সেই মেজিটো জ্বলাই উঠি কিনে জাষ্ট আমি ওপৰত আহি বহিছোঁ যে অসমীয়া হিচাপে আমি গুৱাহাটীত যদিও থাকোঁ তো আমাৰ মনত অসমীয়া বুলি বিহু কেনেকুৱা এটা অনুভৱ। গতিকে জাষ্ট আজি আমি যিহেতুকে গুৱাহাটীত আছোঁ, গুৱাহাটীত থাকিলে যিমানে যি উৎসৱ নহওক কিয় অসমীয়াৰ, তথাপিও গাঁৱৰ যিটো পৰিৱেশ সেই পৰিৱেশটো গুৱাহাটীত ইমানটা পোৱা নাযায়। কাৰণ কিয় নাযায়, আজি আমি বিহু উপলক্ষে ঘৰত ধৰা পিঠা পনা বনাব পৰা নাই, কাৰণ ওচৰতে ঢেঁকী নাই, আৰু সেই বস্তু এটা আমি গাঁৱত থাকিলে বহুত সুবিধা হয়। আৰু মানে বিহুটো ভালদৰে আমি হয়তো গাঁৱতহে উদযাপন কৰিব পাৰোঁ, হয়তো গুৱাহাটীত বহুত কমকৈহে আমি উদযাপন কৰিব পাৰোঁ। চ' দেট মই এইকাৰণে মোৰ গাঁওখনত যাব খুব ইচ্ছা কৰিছিলোঁ, কিন্তু আমি যাব নোৱাৰিলোঁ। আৰু আমাৰ গাঁৱৰ যিটো এটা ভেলাঘৰৰ যি এটা পৰিৱেশ বা বিহুৰ বুলি অহাৰ 15 দিনমান আগৰ পৰা যি এটা পৰিৱেশ, আৰু সেই পৰিৱেশটো মই নকৰিলোঁ, আমাৰ অসমৰ ৰাইজে নিজে অনুভৱ কৰে। আজি আমাৰ অসমত আমি কিছুমান ইমানে যান্ত্ৰিকতাৰ যুগত সোমাই গৈ আছোঁ যে বিহু বুলি ক'লে আমাৰ যিবিলাক উঠি অহা ল'ৰা ছোৱালীবিলাকে হয়তো মেজি মানে কি সেইটোও নাজানিব পাৰে। গতিকে তেনেকুৱা এটা পৰিৱেশৰ পৰা আমি বহুত দূৰত থাকোঁ। আমি অসমীয়াখিনিয়ে যদি আমি অসমৰ ল'ৰা ছোৱালীখিনিক বা উঠি অহা প্ৰজন্মখিনিক যদি আমি বিহু বুলি ভালদৰে যদি দেখুৱাব পাৰোঁ যে মাঘ বিহুটো আচলতেনো কি হয় বা বহাগ বিহুনো আচলতে কি হয়, তো সেই বস্তুটো যদি আমি তেওঁলোকৰ ওচৰলৈ নিয়াব পাৰোঁ তে আমাৰ সেইটো বহুত ডাঙৰ এটা প্ৰচেষ্টা বুলি ভাবোঁ। কাৰণ কিয়, আমি সৰুৰ পৰা যিহেতুকে গাঁৱত ডাঙৰ দীঘল হোৱা, তো গাঁৱত আমি সেই বস্তুটো গম পাওঁ যে বিহু বুলি ক'লে মাঘ বিহু কি হয় বা ডেফিনেশ্যন আমাক দিয়াবই নালাগে, আমি নিজে গম পাওঁ। কিন্তু আজিৰ প্ৰজন্ম যিখিনি সৰু ল'ৰা ছোৱালী আছে মেজি বস্তুটো ভালদৰে গম নাপায়। কাৰণ আমাৰ ঘৰৰ ওচৰত বনাইছোঁ যে আমাৰ দুজনমান ল'ৰাই বনাইছে, খুব ধুনীয়াকৈ বনাইছে, তো তেওঁলোকক কিছুমানে এইটো নাজানে যে এইটো বস্তুটো কি হয়, বহুতে প্ৰশ্ন কৰে যে কি বনাই আছে। তো মাক দেউতাকে হয়তো সেইটো এটা শিক্ষা নিদিয়াৰ কাৰণে হয়তো তেওঁলোকৰ সেনেকুৱা এটা দুৰৱস্থা আহি পৰিছে। গতিকে বিহু বুলি ক'লে আমাৰ যিটো ফিলিংছ সদায় মনত থাকে, কিন্তু আমি হয়তো ভালদৰে উদযাপন কৰিব নোৱাৰোঁ কিছুমান বস্তুৰ অভাৱত বা কিছুমান সময়ৰ অভাৱত। চ' বিহুৰ যিটো অনুভৱ সেইটোৱে মই তোমালোকৰ ওচৰত ক'লোঁ, আৰু যিবিলাক মোৰ গাঁৱৰ ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকক কৈছোঁ তোমালোকে খুব ভালকৈ উদযাপন কৰা, খুব ভাল লাগিছে। আৰু উৰুকা আহিলে, উৰুকাও গ'ল, কিন্তু উৰুকাত যিটো এটা আমি ৰাইজে মিলি কিনে যিটো খোৱাৰ এটা পৰিৱেশ, সেই পৰিৱেশটো আমি নাপালোঁ। আমি ঘৰত নিজে বহি জাষ্ট সদায় যেনেকৈ ভাত খাই আহোঁ তেনেকৈয়ে আমি যোৱাবিলৈও আমি এনেকৈ উৰুকাটো উদযাপন কৰিলোঁ। গোটেই পৰিয়ালটো এটা মানে গোটেই গাঁৱৰ যিখিনি আমাৰ পৰিয়াল আছে গোটেইখিনি মিলি এটা ভোজ ভাত খোৱাৰ এটা আনন্দ বহুত বেলেগ, আৰু এটা সৰু এটা পৰিয়াল খোৱাৰ এটা আনন্দ বহুতেই বেলেগ। তো সেইটো সময়ত আমাৰ গাঁওখনক বহুত মিছ কৰোঁ, কিন্তু আজি এনেকুৱা এটা দিন যিহেতু আমি হয়তো ইমান সোনকালে যাব নোৱাৰিব পাৰোঁ। চ' মোৰ দেউতাই ক'ব গাঁৱৰ পৰিৱেশটো কেনেকুৱা আৰু গুৱাহাটীত সেই বিহুৰ পৰিৱেশটো কেনেকুৱা। চ' মই আজি যিহেতুকে সকলোৱে বিহু বুলি বহুত আনন্দময় হৈ আছে, গতিকে মই বেছি কথাখিনি কৈ দীঘলীয়া নকৰোঁ, মোৰ যিটো মনোভাৱ সেইখিনি ব্যক্ত কৰিলোঁ। চ' এইটো ভিডিঅ'ৰ পৰা মই তোমালোকৰ পৰা বিদায় মাগিলোঁ আৰু আগন্তুক ভিডিঅ'লৈ তোমালোকৰ কাৰণে আহি আছোঁ।